ঢলপুরৰ উচ্ছেদিত পৰিয়ালসমূহক দলগাঁও সমষ্টি শ্যামপুৰত সংস্থাপনক লৈ হিয়া উজাৰি কান্দিছে গাঁওবাসী ৰাইজে। দৰঙৰ শিৱাজাৰ সমষ্টিৰ ঢলপুৰৰ উচ্ছেদিত পৰিয়ালসমূহক দলগাঁও সমষ্টিৰ অন্তৰ্গত শ্যামপুৰ গাঁৱত চৰকাৰে সংস্থাপন দিবলৈ লোৱাত হতাহত ভাগি পৰিছে গাঁওবাসী ৰাইজে। পুৰুষ মহিলা সকলোৱে হিয়া উজাৰি কান্দিছে। তেওঁলোকে কয়, আমাক গুলিয়াই মাৰি আমাৰ মাটি লৈ যাওক, আমাৰ চাকৰি নাই, অলপ মাটিত খেতি বাতি কৰি খাই আছো, এতিয়া আমাৰ মাটিত বেলেগক কটাই দিলে আমি কি কৰি খাম, আমাৰ ল'ৰা ছোৱালীক পঢ়া শুনা কেনেকৈ কৰাম। দৰং জিলা প্ৰশাসনে সংস্থাপন দিবলৈ লোৱা মাটিৰ জোক মাক কৰাৰ পিছত শনিবাৰে এইদৰে কান্দোনত ভাগি পৰিছে গাঁওবাসী ৰাইজে। মোক গুলি কৰি মাৰক, আমি কেনেকুৱা পৰিয়াল বচাম, আমাক গুলি কৰি মাৰি থৈ যাওক, আমাক গুলি, মোৰ চাকৰি বাকৰি নাই, মই কৰ্ম কৰা মানুহ, খেত কৰ্ম কৰি খাই আছো, সেইটো মাটি যোন লৈ যায় চৰকাৰে, সেইটো মই কেনেকৈ চলিম, মই কি কৰিম, চৰকাৰক সেইটো আহ্বান জনাই আছো, মই মাটিবিলাক যাতে মোক এৰি দিয়ে। আমাক পাইকাৰি নিলে আমি কি কৰি খাব, আমাৰ ল'ৰা ছোৱালী ঘৰত তাৰ ঘৰত পৰিয়াল আছে, এনে কি কৰি খাব, আমি কালিতে ভাত পানী চাইছোঁ, আমাৰ পাছত দুটা ছোৱালী থাকি দিয়ে, আমি কি কৰি খাব, কৰ্ণাটক কোনোবা তামিলনাডু এই বহুত দূৰে দূৰে কেৰালা পৰিয়াল বচাই আছে, যিখিনি মাটি এইখিনি কৰিও আমাৰ নহয়, তেনেহ'লে এইখিনি মাটিও যদি লৈ লয়। আমাৰ যিটো এই এৰিয়াটলীয়া যিটো পথাৰতলীয়া যিটো চৰকাৰে খুটি কাঢ়িছে, হ্যাঁ আমাৰ যিবিলাক দুখীয়া মানুহ, আমাৰ এই দুখীয়া মানুহৰ মাটি কাঢ়ি লৈ বেলেগক তাত দি আছে, কিয় দি আছে চৰকাৰে আমাৰ মাটিবিলাক, আমাৰ মানুহবিলাক কি কৰি খাব, আমাৰ মানুহবিলাক ঘৰ কৰিবৰ জেগা নাই, এটা লেট্ৰিন কৰিবৰ জেগা নাই, খেতি বাতি কৰা মানুহ আমাৰ এইবিলাক চব গোটাই গোটাই মানুহ, আমাৰ মানুহ কি বুলি খাব, চৰকাৰক চৰকাৰক মই জনাইছোঁ, মই চৰকাৰ দলে এইটো নকৰে, আমাৰ এইবিলাক মানুহ ইমান কষ্ট পাই আছে, মই কষ্ট পাই আছোঁ, আমাৰ এই মাটিবিলাক আমাৰ তিনি বিঘা মাটি আছে ছাৰ, গোটাইবিলাক লৈছে ঘৰ ভিতৰত ওপৰতে খুটি কাঢ়িছে, আমাৰ পৰিয়াল আছে চাৰিজন, আমাৰ কোনো ইনকাম নাই, আমি খেতি বাতি কৰোঁ, ল'ৰা ছোৱালীক পঢ়ি আছোঁ, এতিয়া বন্ধ হৈ যাব পঢ়া শুনা, একদম বন্ধ হৈ যাব আমাৰ মানুহ বহুত দিনৰ পৰা।